হয় কেবাদিন ধৰি চলি থকা যি আনন্দ উৎসাহ আজি এক প্ৰকাৰৰ ম্লান পৰা দেখে, কাৰণ আজি বিজয়া দশমী আৰু মা দুৰ্গাৰ প্ৰতিমা আজি বিসৰ্জন দিছে তথা বিদায় দিছে, অতি যাৰ বাবে আচলতে বহুতেই শোক প্ৰকাশ কৰিছে, আজি বিদায় দিছে। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ থানামুখ দিখৌ ঘাটত, আৰু এই থানামুখ দিখৌ ঘাটত প্ৰথমখন প্ৰতিমা বৰ্তমান বিসৰ্জন দিয়া পৰিলক্ষিত হৈছে। এয়া শিৱসাগৰৰ ঐতিহাসিক দেৱীদৌলৰ প্ৰতিমা বৰ্তমান বিসৰ্জন দিবলৈ আগবাঢ়িছে ভক্তসকলে। মই দেখুৱাইছোঁ এই পৰিৱেশ শিৱসাগৰ চহৰৰ, আৰু এই দিখৌ ঘাটতেই বছৰি প্ৰতিমা বিসৰ্জন দিয়া হয়। শিৱসাগৰৰ আজি পাঁচখন প্ৰতিমা বিসৰ্জন দিয়া হৈছে, আৰু বাকী যিবিলাক প্ৰতিমা আছিলে সেই বাকী প্ৰতিমাসমূহ কাইলৈ বিসৰ্জন দিব। কিন্তু আজি যিহেতু এইবাৰ প্ৰতিমা দুদিনীয়াকৈ বিসৰ্জন দিয়াৰ পৰিছে সময়, গতিকে আজি শিৱসাগৰত দিখৌ ঘাটত পাঁচখন প্ৰতিমা বিসৰ্জন দিব, আৰু ইয়াৰে প্ৰথমখন প্ৰতিমা বৰ্তমান বিসৰ্জন দিবলৈ আগবাঢ়িছে ভক্তসকলে, ঐতিহাসিক দেৱী দৌলৰ। মই এই মুহূৰ্তত শিৱসাগৰ আৰক্ষী এছ ডি আৰ এফ দল অসামৰিক প্ৰতিৰক্ষা বাহিনী সকলো সাজু হৈছে যাতে নিয়াৰিকৈ প্ৰতিমা বিসৰ্জন দিব পাৰে, কোনো অঘটন নহয়। মই আৰক্ষী জিলা আৰক্ষী অধীক্ষক আছে ছাৰ, কেনেধৰণৰ ব্যৱস্থা কৰিব পৰা হৈছে? সুৰক্ষাজনিত সকলোখিনি ব্যৱস্থা আমি ইয়াত কৰিছোঁ, আৰু আশা কৰোঁ সকলোখিনি বস্তু সুকলমে পাৰ হ'ব। হয়, আৰক্ষীয়ে সুন্দৰকৈ ব্যৱস্থা কৰা বুলি সদৰি কৰিছে, মই ইয়াত দেখুৱাইছোঁ। কি ক'ব, আজি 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 আমাৰ দেৱী দৌলৰ পূজা, এইকেইদিন আনন্দ ফূৰ্তি হ'ল, আজি মাক বিদায় দিবলৈ আহিছোঁ, আৰু সুখ শান্তিমতে কোনো বিপদ নহওক, আৰু শান্তি মনে বিসৰ্জনটো আমি বিচাৰিছোঁ, আৰু সকলো ৰাইজ বিসৰ্জন দি ঘূৰি যাবলৈ আনন্দ ফূৰ্তি কৰিছে, সুখো প্ৰকাশ কৰিছে যে আজি ভাষণটো হ'ব নালাগিছিল বুলি। কিন্তু আমি পীত পূজা বুলি, দেৱী দৌলৰ পীত পূজা বুলি আমি ভাষণ দিবলৈ বাধ্য হৈছোঁ, ভাষণ দিবলৈ আহিছোঁ। এয়া মই দেখাইছোঁ শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলৰ প্ৰতিমা বৰ্তমান বিসৰ্জন দিবলৈ আগবাঢ়িছে, আৰু এয়া মই ভক্তসকলে অন্তিম এয়া সেৱা ধৰিছে, অন্তিম সেৱা ধৰি শিৱসাগৰৰ এই দিখৌ ঘাটত বিসৰ্জন দিবলৈ আগবাঢ়িছে। মই দেখুৱাই আছোঁ এয়া বৰ্তমান অন্তিম সেৱা ধৰিছে, মাক আজি বিদায় দিব, এয়া প্ৰতিমা বিসৰ্জন দিবলৈ আগবাঢ়িছে শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত। এবাৰ 291 সংখ্যক এবাৰ দুৰ্গা পূজা উদযাপন কৰা হৈছিলে, আৰু আজি এই মুহূৰ্তত এয়া এয়া মা প্ৰতিমা বিসৰ্জন দিবলৈ আগবাঢ়িছে। মই দেখুৱাই আছোঁ শিৱসাগৰৰ দিখৌ ঘাটৰ পৰিৱেশ। মই ইয়াতে এয়া আজি আমাৰ প্ৰতিপদকৰ আজি দশমীলৈকে আমাৰ পূজা কৰি পূজাৰ অন্তৰত আজি মাক আমি বিসৰ্জন দিছোঁ। মা বিসৰ্জন দিলে আমাৰ বেয়া লাগিছে, আমি মাৰ বিসৰ্জনত আমি অন্তত হেৰি দুখ হেৰি হৈছে, আৰু মাক আমি প্ৰাৰ্থনা জনাইছোঁ যে মা জুতি গললৈ মায়ে সদায় যেনে আমাৰ ওপৰত কৃপা দৃষ্টি ৰাখে। এয়া বিদায়ৰ মুহূৰ্ত মই দেখুৱাই আছোঁ শিৱসাগৰ দিখৌ ঘাটত। আজি শিৱসাগৰ চহৰৰ পাঁচ ভাগী প্ৰতিমা বিসৰ্জন দিব, এয়া প্ৰথম ভাগী প্ৰতিমা দেৱী দৌলৰ, আৰু ইয়াৰ পিছতে নেপালী বাবা মন্দিৰৰ প্ৰতিমা বিসৰ্জন দিব, ইয়াৰ উপৰিও আছে হিন্দু ধৰ্মসভা নামঘৰৰ প্ৰতিমা। এই মুহূৰ্তত মই দেখুৱাইছোঁ শিৱসাগৰৰ দিখৌ ঘাটৰ পৰা নিউজ 18ৰ দৰ্শকসকলক যে ইয়াৰ প্ৰতিমা বিসৰ্জন দিবলৈ আগবাঢ়িছে। কি ক'ব, আজি বিদায় উত্তৰে দুখ লাগিছে আমাৰ কাৰণে, সেই দুখতে এতিয়া দোকানীক বিসৰ্জন দিবলৈ আহিছোঁ, মায়ে আৰু নেক্সট বাৰো সোনকালে আহে যাতে সেয়া আশা ৰাখিলোঁ। ইয়াৰ শিৱসাগৰৰ দেৱী দৌলৰ পূজা, শিৱসাগৰ দেৱী দৌলৰ যিভাগী প্ৰতিমা আছিলে সেই প্ৰতিমা বৰ্তমান দিখৌ যি ঘাট আছে শিৱসাগৰ থানামুখৰ সেই দিখৌ ঘাটত বিসৰ্জন দিবলৈ এয়া
বিসর্জন দিব লৈছে। আজি দুদিনীয়াকৈ এবাৰ প্ৰতিমা বিসর্জনৰ সময় পৰিছে। আজি প্ৰথম দিনা শিবসাগৰ চহৰৰ পাঁচখন প্ৰতিমা বিসর্জনৰ ব্যৱস্থা কৰিছে আৰু বাকী প্ৰতিমাবিলাক কাইলৈ বিসর্জন দিব পুৱা 10 বজাৰ পৰা। সোতৰশ শতিকাৰ পৰাই আচলতে শিৱসাগৰত দেৱী দৌলত দুৰ্গা পূজা উদযাপন কৰি অহা আছিলে আৰু প্ৰতিবাৰে এইদৰে শিৱসাগৰৰ দিখৌ ঘাটতে প্ৰতিমা বিসৰ্জন দিয়া হয়। এয়া দেখি দেখুৱাইছোঁ প্ৰথমভাগী প্ৰতিমা শিৱসাগৰৰ দিখৌ এইধৰণে বিসৰ্জন দিছে। এয়া সমান্তৰালকৈ ভক্তসকলৰ সমান্তৰালকৈ এছ ডি এফৰো সহযোগিতা কৰিছে, সেইধৰণে আৰক্ষী প্ৰশাসনো সষ্টম হৈ আছে যাতে কোনো ধৰণৰ অঘটন নহয় তাৰ বাবে সহযোগিতা আগবঢ়াইছে এছ ডি এফৰ দলে আৰক্ষীয়ে। মই দেখুৱাই আছোঁ এয়া শিৱসাগৰ অসামৰিক প্ৰতিৰক্ষা বিভাগৰ বিভাগীয় কৰ্মচাৰী এয়া শিৱসাগৰ দিখৌ ঘাটত প্ৰথমভাগী প্ৰতিমা বিসৰ্জন দিয়া হ'ল শিৱসাগৰ ঐতিহাসিক দেৱী দৌলৰ। আৰু এনেধৰণেই আজি শিৱসাগৰত থানামুখ দিখৌ ঘাটত পাঁচখনকৈ প্ৰতিমা বিসৰ্জন দিয়া হ'ব। ইতিমধ্যে এখন প্ৰতিমা বিসৰ্জন দিছে আৰু কোনো যাতে অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নহয়, নিয়াৰিকৈ যাতে প্ৰতিমা বিসৰ্জন দিব পাৰে তাৰ বাবে প্ৰশাসন তথা আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।